আজি ভিডিঅ'টো দেখি গম পাইছি ভিডিঅ'টো এটা কুকিং ভিডিঅ' হয় মই উৰুকাৰ দিনা মাছ বনাইছিলোঁ আৰু মই মাছনো কেনেকৈ বনাইছিলোঁ হেতুকে আজি মই আপোনালোকৰ লগত শেয়াৰ কৰোঁ বুলি ভাবিলোঁ তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ হেল্ল' গাইজ ওয়েলকাম টু চিকুজ ব্লগ ভিডিঅ'টো গম পাইছে কুকিং ভিডিঅ' হয় আৰু এয়া এপিচ মাছ মই নিমখ আৰু জালুকৰ গুড়িৰে মেৰিনেশ্যন কৰি 10 মিনিটমান ৰাখি লৈছিলোঁ তাৰপাছত এখন তাৱাত তেল দি মাছ পিস অকণমান বেছি নহয় অকণমান ইলুটি-খিলুটিকে ভাজি লৈ সেইখিনি তেলতে গোটা জিৰা শুকান জলকীয়া আৰু এটা তেজপাত দি ভালদৰে লৰাই ললোঁ আৰু তাৰ পাছতে এটা পিয়াজ পেষ্ট কৰি মই তাতে দি দিলোঁ দি এইখিনি অকণমান ৰঙচুৱা হোৱালৈকে মই ভাজিম বেছি কাঢ়া কৰিব নালাগে এয়া দেখিছে আৰু তাৰ পাছতে মই এড কৰিম এয়া দৈখিনি মই ভালদৰে ফেটি লৈছিলোঁ 2 চামুচ দৈ মই ভালদৰে ফেটি লৈছিলোঁ দৈটো মোৰ অকণমান টেঙা দৈ আছিলে সেইকাৰণে তাতে মই অকণমান নামমাত্ৰ চেনি দি লৈ পেলাই মই মিক্সিত মই মাৰি লৈছিলোঁ আৰু সেইখিনি দিয়াৰ পিছতে দিলোঁ মই কাজু পেষ্ট এইখিনি আৰু এইখিনি দিও মই গেছটো লো ফ্লেমত ৰাখিব ভালদৰে লৰাই ললোঁ এতিয়া ইয়াতে মই সোৱাদ অনুসৰি নিমখ দিম লগতে দিম এয়া গৰম মছলা গুড়ি মই পেকেট গৰম মছলাই দিছোঁ দি এইখিনি ভালদৰে লৰাই ল'ম আৰু দিম অকণমান চেনি আৰু জালুকৰ গুড়া আৰু অলপ মই দি দিছোঁ পেকেট জালুকে ব্যৱহাৰ কৰিছোঁ দি এইখিনি ভালদৰে লৰাই ল'ম আৰু এয়া দিছোঁ কচুৰি মেথি অকণমান হাতেৰে ভাঙি দিছোঁ আৰু মিক্সি জাৰটোত লাগি থকা চবখিনিত অকণমান পানী দি পেলাই সেইখিনিও ইয়াতে দি দিছোঁ আৰু প্ৰয়োজন অনুসৰি অকণমান গৰম পানী দিছোঁ মই যিহেতু মোৰ নিজৰ কাৰণে বনাইছিলোঁ তেন্তে মই অকণমান পানীয়ে দিছোঁ আপোনালোকে যিমানৰ কাৰণে বনায় সেইটো নিজৰ জোখমতে দি দিব আৰু তাৰ পাছতে ইয়াতে মই ভাজি থোৱা সেই মাছ পিস দি দিলোঁ ইয়াতে আপোনালোকে আৰু মই দিলোঁ তাৰ পাছতে কেঁচা জলকীয়া এটা কুটি ললোঁ আৰু পিয়াজৰ নলা জলকীয়া আপোনালোকৰ সোৱাদ অনুসৰি দিব পাৰিব আপোনালোকে ইয়াতে ঢেকেৰা মাছ ইউজ কৰিব পাৰিব মই অৱশ্যে চন্দা মাছ ইউজ কৰিছিলোঁ আৰু দেখিবলৈ পাইছে মোৰ মাছৰ ৰেচিপিটো হৈ গ'ল আৰু এটা কথা ক'বলৈ পাহৰিলোঁ মই ইয়াতে নাৰিকলৰ গুড়া দিছিলোঁ যিটো পেকেট নাৰিকল পায় সেইটো মোৰ ভিডিঅ' কৰিবলৈ থাকি গৈছিলে তেন্তে ভিডিঅ'টো চাই যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব